ফিনিশিং এক্সেসরির হইতে মাইক্রোমোটর এটো হইছে এটা মাইক্রোমোটর এই খুজুলিটোর সারিতা মুখ্য অংশ চাও আহক মোটরটোর স্পিড এডজাস্ট করিবলৈ ইয়াত এটা নব আছে হ্যান্ডপিসটোত আমি বেলেগ বেলেগ ফিনিশিং এক্সেসরিজ খাপ খুৱাব পাৰোঁ যেনে এমৰি ডিস্ক বুলেট হুইল বাফিং হুইল ইত্যাদি এইটো এটা ফুট সুইচ এই সুইচৰ সহায়ত আমি ভৰিৰে এই যন্ত্ৰটো চলাব পাৰোঁ মাইক্ৰোমোটৰে গতিৰ প্ৰয়োজনীয় সঠিকতা আৰু নমনীয়তাৰ জৰিয়তে গহনাৰ ফিনিশিং আৰু পলিশিং কৰাৰ যান্ত্ৰিক প্ৰক্ৰিয়াটো সহজ কৰে ই স্থিৰতাৰ সৈতে কাৰুকাৰ্যৰ উন্নত মানদণ্ডত অৰিহণা যোগায় মাইক্ৰোমোটৰৰ ব্যৱহাৰে উৎপাদনশীলতাও উন্নত কৰে